নমস্কার বাতৰলে স্বাগতম ষ্টুডিঅত মপাপুৰি মনোনয়ন দাখিল করিলে এজেপির নেতা চিত্ৰৰঞ্জন বসুমতাৰী মাজুলি উপনির্বাচনৰ বিৰোধী সন্মিলিত পার্টি চিত্ৰৰঞ্জন বসুমতাৰী মাজুলিৰ উপায়ুক্তৰ কাৰ্যালয়ৰ দাখিল মনোনয়ন মাজুলি চিত্ৰৰঞ্জন বসুমতাৰী কুসমা আদৰণি চিত্ৰৰঞ্জন বসুমতাৰী লগতে আছে কংগ্ৰেছৰ শীৰ্ষ নেতাসকল ৰাইজৰ দলৰ নেতা কৰ্মীও উপস্থিত মনোনয়নৰ সময় পুনৰবাৰ কৈছো মনোনয়ন দাখিল করিলে এজেপি নেতা চিত্ৰৰঞ্জন বসুমতাৰীয়ে মাজুলি উপনির্বাচনৰ বিৰোধী সন্মিলিত পার্টি হৈছে চিত্ৰৰঞ্জন বসুমতাৰী মাজুলিৰ উপায়ুক্তৰ কাৰ্যালয়ত দাখিল করিলে মনোনয়ন মাজুলি চিত্ৰৰঞ্জন বসুমতাৰী কুসমা আদৰণি জনোৱা হয় চিত্ৰৰঞ্জন বসুমতাৰী লগতে কংগ্ৰেছৰ শীৰ্ষ নেতা সকলো থাকে ৰাইজৰ দলৰ নেতাকৰ্মী উপস্থিত থাকে মননৰ সময়ছোৱাত আমি আমাৰ হাতত পৰা ভিজুৱেলছখিনি আমি দেখুৱাই গৈছো এই মুহূৰ্তত আৰু আমি সংযুক্ত হবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক ভাস্কৰ কটকীৰ সৈতে এই মুহূৰ্তত আমি পুনৰ কৈছো যে যিহেতু বিৰোধী সন্মিলিত পাৰ্টি এগৰাকী চিত্ৰৰঞ্জন বসুমতাৰী আৰু চিত্ৰৰঞ্জন বসুমতাৰী আজি মাজুলিৰ উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আগবঢ়াৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ দলৰ কেইবাগৰাকীও যিহেতু নেতাই তেওঁক সৈতে আছে লগতে ৰাইজৰ দলৰো কেইবাগৰাকীও আছে আৰু এনেধৰণে মনোনয়ন পত্ৰ দাখিলৰ সময়ছোৱাত তেওঁ উপায়ুক্তৰ কাৰ্যালয়লৈ আগবঢ়া দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে আমি দেখিবলৈ পাইছিলোঁ যে কালিৰ দিনটোত বিজেপি পাৰ্টী ভুৱন গামে মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ছোৱাত এক বিশাল ৰেলী আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিল অতুল বৰা উপস্থিত আছিল ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছিলে যে তেওঁ মাজুলীত প্ৰৱেশ কৰাৰ লগে লগে কেনেধৰণৰ এক বৃহৎ ৰেলী দেখিবলৈ পোৱা গৈছিল ৰাইজৰ সমৰ্থন দেখিবলৈ পোৱা গৈছিল আৰু এয়া চিত্ৰৰঞ্জন বসুমতাৰী তেওঁ মনোনয়ন দাখিল কৰিবলৈ ইতিমধ্যে আগবাঢ়িছে তেওঁৰ সৈতেও যথেষ্ট সংখ্যক সমৰ্থক আছে এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ আৰু যিহেতু উপ নিৰ্বাচন গতিকে উপ নিৰ্বাচনত এয়া হৈছে বিৰোধীৰ সন্মিলিত এগৰাকী প্ৰাৰ্থী ব্ৰেকিং নিউজ ৰাজ্যত আৰম্ভ হৈছে নাম সলনি কৰাৰ পৰ্ব পাণ্ডু কামাখ্যা ধাম পথৰ নাম সলনি কৰাৰ সম্ভাৱনা আছে এতিয়াৰে পৰা পথটোৰ নাম হ'ব স্বামী মুক্তানন্দ সৰস্বতী পথ কৰাৰ বাবে ইতিমধ্যে প্ৰস্তাৱ পৌৰ নিগমৰ গুৱাহাটী পৌৰ নিগমে নতুন নাম সম্বন্ধে জাননীযোগে জনাইছে কেইবাটাও গুৰুত্বপূৰ্ণ স্থানৰ নাম সলনি কৰাৰো সম্ভাৱনা আছে অৱশ্যে ৰাইজৰ মতামত লোৱা হ'ব নাম সলনিৰ পূৰ্বে ৰাইজৰ পৰা নতুন নাম সম্পৰ্কত পৰামৰ্শ বিচাৰি জাননী জাৰি পৌৰ নিগমৰ কালাপাহাৰৰ নামো সলনি কৰাৰ সম্ভাৱনা আছে পুনৰ কৈছো যে ৰাজ্যত আৰম্ভ হৈছে নাম সলনি কৰাৰ পৰ্ব পাণ্ডু কামাখ্যা ধাম পথৰ নাম সলনি কৰাৰ সম্ভাৱনা এতিয়াৰে পৰা পথটোৰ নাম হ'ব স্বামী মুক্তানন্দ সৰস্বতী পথ কৰাৰ বাবে প্ৰস্তাৱ পৌৰ নিগমৰ গুৱাহাটী পৌৰ নিগমে নতুন নাম সম্বন্ধে জাননীযোগে জনাইছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ স্থানৰ নামো সলনি কৰাৰ সম্ভাৱনা আছে যোৰহাট কাণ্ডত একাংশ লোকৰ জিজ্ঞাসাৰ বলি হোৱা অনিমেশ ভূঞাৰ বাসগৃহত বৃহস্পতিবাৰে উপস্থিত হৈ কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ অনিমেশৰ পৰিয়ালক সমবেদনা জনোৱাৰ লগতে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিসমূহ চৰকাৰক সোনকালে কাৰ্যকৰী কৰাৰ আহ্বান জনায় সাংসদগৰাকীয়ে অনিমেশৰ গাঁৱত ৰাইজে আশা কৰা ক্ৰীড়া প্ৰকল্প নিৰ্মাণৰ ক্ষেত্ৰত পদক্ষেপ ল'ব সাংসদগৰাকীয়ে ইয়াৰ উপৰি অনিমেশৰ দুই বন্ধু মৃদুস্মন্ত আৰু প্ৰণয়ক সাক্ষাৎ কৰি দুয়ো মিলি প্ৰয়াত বন্ধু অনিমেশে পৰিকল্পনা কৰা অনিমেশৰ আধৰুৱা সপোন ন সোৱাদ নামৰ ৰেষ্টুৰেণ্টখন নিৰ্মাণৰ ক্ষেত্ৰতো সহযোগিতা আগবঢ়োৱা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে পুনৰ কৈছো যোৰহাট কাণ্ডত একাংশ লোকৰ জিজ্ঞাসাৰ বলি হোৱা অনিমেশ ভূঞাৰ বাসগৃহত বৃহস্পতিবাৰে উপস্থিত হৈ কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ অনিমেশৰ পৰিয়ালক সমবেদনা জনোৱাৰ লগতে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিসমূহ চৰকাৰক সোনকালে কাৰ্যকৰী কৰাৰ আহ্বান জনাই অনিমেশৰ গাঁৱত ৰাইজে আশা কৰা ক্ৰীড়া প্ৰকল্প নিৰ্মাণৰ ক্ষেত্ৰত পদক্ষেপ ল'ব বুলিও সাংসদগৰাকীয়ে প্ৰতিশ্ৰুতি দিছে ইয়াৰ উপৰি অনিমেশৰ দুই বন্ধু মৃদুস্মন্ত আৰু প্ৰণয়ক সাক্ষাৎ কৰি দুয়ো মিলি প্ৰয়াত বন্ধু অনিমেশে পৰিকল্পনা কৰা অনিমেশৰ আধৰুৱা সপোন ন সোৱাদ নামৰ ৰেষ্টুৰেণ্টখন নিৰ্মাণৰ ক্ষেত্ৰতো সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে মই পৰিয়ালৰ খবৰ ল'বলৈ ইয়াত আহিছোঁ আৰু আশা কৰোঁ যে বৰ্তমানৰ ৰাজ্য চৰকাৰ পৰিয়ালৰ ফালে চাব তেওঁলোকৰ আৰ্থিক অৱস্থা ইমান ভাল নহয় আৰু আশা কৰোঁ যে এই অঞ্চলত অনিমেশ ভূঞাৰ নামত এটা প্ৰকল্প বৰ্তমানে আমাৰ স্থানীয় ৰাইজে এটা সিদ্ধান্ত লৈছে এই ক্ষেত্ৰতো জিলা প্ৰশাসন ৰাজ্য চৰকাৰ মাটিৰ ক্ষেত্ৰত আগবঢ়াই লৈ যাব মই আশা কৰোঁ আৰু মোৰ ফালৰ পৰাও মোৰ যি দায়িত্ব আছে মই নিশ্চয় সেই দায়িত্বটো ধৰিম
Dumdumar Homipor, Diamuli Sabagisar, Ecos number section of Briospati Barata, and a half to keep injured about Tohoi. Bonbi Bagi Potap injured about Tohoi, and a half to keep to. Dear Cotin Tori Bagisakon or Bipinon Solot, Nahar Futuki, a Hunter Horse Sticker, he said. On Solbaki David, Bonbi Bagas Tapon Kora, Pinjara, Potinika, Nahar Futuki to about Tohoi, Nahar Futuki to Pinjara about Tohoi, on Solterize, Honto Proca Horse. Punorabar Janaisu, Dumdumar Homipor, Diamuli Sabagisar, Ecos number section of Briospati Barata, and a half to keep injured about Tohoise, Bonbi Bagi Potap injured about Tohoi. নাহৰ ফুটুকিটো দীৰ্ঘদিন ধৰি বাগিচাখনৰ বিভিন্ন অঞ্চলত নাহৰ ফুটুকিটোৱে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে অঞ্চলবাসীৰ দাবী বন বিভাগে স্থাপন কৰা পিঞ্জৰাত প্ৰতিনিখা নাহৰ ফুটুকিটো আবদ্ধ হৈছে নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ হোৱাত অঞ্চলটোৰ ৰাইজে সন্তোষ প্ৰকাশ কৰিছে Nizar buys days Borhor Binamulia by Topoti Bitron Kajo, who see Hubaram Boni on Ustan, Mohanagur Bundar, or Homerajik by Topoti Pronoin, or Rokahon Nigom Limited, or Gendio Paralot, I use it on Ustan or Hubaram Boni Kore, Hikamontri, Doctor Ronos Pedway, Pratamika Kare, Honopon Saskon, Hikakondole, or Hom Sorkar, Pregan, Paruti, Asunero Dinot, Binamulia by Topoti Bitron Kajo, who see Azrebra, Aram Pokora, who say, Anhate, my Tomikakar, so Tris Consular, Bidaler, Poridor Hoker Kajolo, Bitron Korahobo, Tini Kuti, buys Lak by Topoti. Nizar buys days Hikabor. Pohila dinote, satra satri hatot tuli diya hobo e paithyopothi hob. Oista bhakhar 3 koti 22 lakh 58000 paithyopothi tar je binamuliya bitoron hoy binamuliya bitoron prokriya aji ami arambho korisu aji ahom paithyopothi pranayan aru prokashon nigomor dara মুদ্রিত এই কিতাপসমূহ আমাৰ বুন্দা স্থিত কেন্দ্ৰীয় গুদাম ঘৰৰ পৰা অসমৰ বিভিন্ন জিলালৈ বিতৰণ আমি শুভাৰম্ভ কৰোঁ 1967 চনৰ চাৰিটা ৱাৰ্ডৰে গঠন হোৱা পাঁচচালা নগৰ সমিতি 2015 চনত ভকুৱামাৰী মুগৰিয়া গাঁৱৰ বৃহৎ এলেকা পাঁচচালা পৌৰসভাত অন্তৰ্ভুক্ত কৰি 6 নং ৱাৰ্ড গঠন কৰা হৈছিল যদিও নগৰবাসী হিচাপে এই ৱাৰ্ডৰ বাসিন্দাসকলে কোনো সুফল লাভ নাই কৰা বিশুদ্ধ খোৱাপানী নলা নৰ্দমা পথ বৈদ্যুতিক সংযোগ আদিৰ সমস্যাৰে এতিয়া 6 নং ৱাৰ্ডৰ বাসিন্দাৰ খুব সন্দৰ্ভত আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক প্ৰতিবেদন মই বৰ্তমান উপস্থিত আছো পাঠালা পৌৰসভাৰ 6 নং ৱাৰ্ডৰ আৰু 6 নং ৱাৰ্ডৰ বিশেষকৈ যেতিয়া নতুনকৈ অন্তৰ্ভুক্ত হৈছে বিগত 2015 বছৰত 6 নং ৱাৰ্ড গঠন কৰা হৈছিল কিন্তু ইয়াৰ পিছত যেন ধৰণে উন্নয়ন হ'ব লাগিছিল এনে উন্নয়ন মুখ দেখা নাই এই 6 নং ৱাৰ্ডবাসী আৰু মই কিছু দৃশ্য দেখুৱাইছো যে ইয়া 6 নং ৱাৰ্ডৰ যি ইসলামপুৰ অঞ্চলৰ এয়া দৃশ্য দেখুৱাইছো মই আৰু এনে ধৰণে যে নতুনকৈ অন্তৰ্ভুক্ত হোৱা 6 নং ৱাৰ্ডৰ যি সমূহ এলেকা আছে এই সমূহ এলেকাত কোনো ধৰণৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা নাই বহু ৰাস্তা এতিয়াও পকীকৰণ হ'বলৈ বাকী আছে আৰু এনেদৰে যি নলাসমূহ কেঁচা নলা আছে কিছু স্থানত কেঁচা নলা পৌৰসভাই নিৰ্মাণ কৰিছে যদিও দেখিবলৈ পোৱা গৈছে কিছু স্থানত কিন্তু এতিয়ালৈকে বিভিন্ন যি ধৰণৰ নলা নিৰ্মাণ কৰা দেখিবলৈ পোৱা নাই এজন যুৱক আছে তেওঁৰ পৰা জানিব বিচাৰিম যিহেতু নিৰ্বাচন সমাগত কি কয় কি কম সঁচাকৈ দুখৰ কথা আমাৰ 6 নম্বৰ ৱাৰ্ডৰ আমি ইছলামপুৰৰ আমাৰ 6 নম্বৰ ৱাৰ্ডৰ আমি এনেকৈ আপোনাৰ ভোকামাৰিলৈকে আমাৰ 6 নম্বৰ ৱাৰ্ড পৰে তো আজি বহু নেতা আহিল বহু গ'ল আপোনাৰ ৰাজনীতিত বিজেপি আহিল কংগ্ৰেছ আহিল এনেকৈ আপোনাৰ মেম্বাৰ হৈ আছে কিন্তু আজিলৈকে আমাৰ সমস্যাখিনি সমাধান কৰিব পৰা নাই আপোনালোকে দেখিছে ড্ৰেইন এফালে আমাৰ নিজৰ কবৰস্থান এখন আছে আমাৰ ৰাজহুৱা কবৰস্থান এখন আছে এইটো ৰাস্তাৰ আপোনাৰ বাৰিষা হ'লে আমাৰ পানীৰ ওপৰে আমি যাব লাগে বেয়া দুৰ্গন্ধময় পানীৰ ওপৰে আমি যাব লাগে 6 নম্বৰ ৱাৰ্ডৰ আৰু বিভিন্ন এলেকা আছে নে ভোকামাৰী আছে বা মুগুৰিয়াৰ কিছু অংশ এলেকা আছে এই এলেকাসমূহত যিখন ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই কি কয় সঁচাকৈ সেইটো এটা ক'বলগীয়া কাৰণ কিয় ৰাতি হ'লে আমাৰ বহুত সমস্যা হয় কাৰণ কিয় বাৰিষা হ'লেতো আপুনি জানেই পানীৰ সমস্যা পোক চোক ওলায় গতিকে সেনেকৈ ৰাস্তাত আপোনাৰ পানীৰ ওপৰে আমি যাব লাগে গতিকে লাইটৰ ব্যৱস্থাটো আমাক অতি শীঘ্ৰে কৰি দিলে ভাল হয় আৰু বহুত নেতা আহিব এতিয়া ইলেকশ্যন আহিছে তেওঁলোকে আহিব আমাক প্ৰতিশ্ৰুতিহে দিব কেৱল প্ৰতিশ্ৰুতি দি কিনে জিকাৰ পিছত তেওঁলোকে এবাৰ মূৰ দাঙি ইয়ালৈ চাব নাহে যে হয় পৌৰসভা নিৰ্বাচন পৌৰসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই স্থানলৈ কিন্তু বহু নেতা পালে আগমন ঘটিব কিন্তু প্ৰক্ৰিয়াৰ্থত যি কাম এই কাম কিন্তু হোৱা এওঁলোকে কোনো ধৰণৰ সুফল পোৱা নাই কাৰণ বিগত 5 বছৰে এওঁলোকে পৌৰসভাৰ অন্তৰ্গত এলেকাত বাস কৰিছে 6 নম্বৰ ৱাৰ্ডৰ বাসিন্দা এগৰাকী মহিলা আছে তেওঁৰ পৰা জানিব বিচাৰিম কেনে সমস্যা সমস্যাটোতো বহুতেই আছে মানে আমাৰ ড্ৰেইন নাই আমাক ড্ৰেইনটো লাগে ড্ৰেইনটো হ'লে আমাৰ ভাল হয় বাৰিষা হ'লে আমি তাৰমানে পানীৰ ওপৰেৰে যাব লাগে বিৰাট সমস্যাই আমাৰ সেইটো যি পানী আপোনালোকে ব্যৱহাৰ কৰে বিশুদ্ধ খোৱা পানী লাভ কৰিছেনে নাই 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 নাই
বিশুদ্ধ পানী কিহৰ পানী ব্যৱহাৰ কৰে আপুনি আমি এনে ঘৰুৱা পানীখিনি ব্যৱহাৰ কৰোঁ ঘৰতে সমস্যা কেনেকুৱা হয় সমস্যা বিৰাটেই হয় আমাৰ পানীৰ কোনো মানে সুবিধাও নাই একোৱেই নাই আমাৰ বিৰাট কষ্ট হয় আৰু মানে বাৰিষা হ'লে আমিতো আৰু একদম গাড়ী মটৰ বা ক'ৰবাত দূৰত অলপ থ'ব লাগে থৈ কিনে আমি খোজকাঢ়ি আহিব লাগে স্কুলত যাওঁতে বিৰাট সমস্যা হয় প্ৰথম উপকীকৰণ হোৱা নাই নাই হোৱা নাই আমি সকলোৱে জীৱনত কোনো এজন লোকক আদৰ্শ হিচাপে লওঁ যাৰ পৰা আমি সদায় প্ৰেৰণা পাওঁ বাইজুছ ইয়াং জিনিয়াছৰ দ্বিতীয় ছিজনত আমাৰ সৈতে বহুকেইজন স্বপ্ৰতিভাৰে উজলি উঠা ব্যক্তি জড়িত হৈ পৰিছে এই সপ্তাহত আমি আপোনালোকৰ কাষলৈ লৈ আহিম ভাৰতীয় ফ্ৰী ষ্টাইল মল্লযোদ্ধা গীতা ফগট আৰু পদ্মশ্ৰী পৰেশ মাইতিক কমনৱেলথ গেমছ মে পহলি বাৰ ৱিমেনছ ৰেছলিং কে লিয়ে ইণ্ডিয়া কো গোল্ড মেডেল জিতানে ৱালি অৰ অলিম্পিকছ কে লিয়ে কোৱালিফাই কৰনে ৱালি ভাৰত কি পহলি মহিলা ৰেছলাৰ The one and only Geeta Fogat. Namaste. Namaskar. फरवरी मार्च में मिली है क्योंकि हमारा जो नेशनल कैंप है वो लखनऊ में लगता है तो वहाँ पे सीनियर जूनियर कैडेट सभी का लगता है कोविड की वजह से सब बचे घर थे लेकिन चंचला अकेली वहाँ पे अकेली ट्रेनिंग करती थी तो सही है चंचला यस कुछ पूछना चाहती हैं आप मैम इतने दिन से कुश्ती कर रही है और इतने आगे तक बढ़ी है वो उसके बारे में कुछ बताइए मैं कैसे बढ़ूंगी आप चंचला ऑलरेडी बढ़ रहे हैं आगे आप बिल्कुल सही ट्रैक पे मैं जब कैंप में थी तो मैंने चंचला को ट्रेनिंग करते हुए वाकई में देखा है एंड इतनी कम उम्र में जिस तरह से वो ट्रेनिंग कर रही जिस तरह से इसकी ट्रेनिंग की स्किल है टेक्निक्स है और जिस तरह से इसके मूव मैट के ऊपर है तो बिल्कुल आने वाले टाइम में चंचला एक देश का हीरा है मैं ये कहूंगी अभी भी हीरा है हाँ चलिए नी स्पिन ये देखने में मजा आ रहा है स्टार्ट हाँ जी अरे वाह 850 फीट लंबी इन्होंने पेंटिंग बनाई है पद्मश्री से सम्मानित हैं ये हैं द वन एंड ओनली परेश मैती परेश जी इज कमिंग देयर आई एम गोना सिट राइट नेक्स्ट टू यू सो वी कैन बोथ टॉक टू हिम परेश जी नमस्ते नमस्ते आनंद एंड अद्वैत अद्वैत इज समबडी हु मेक्स लवली एब्स्ट्रैक्ट पेंटिंग्स परेश जी दैट्स आई हैव ऑलरेडी सीन सम ऑफ हिज पेंटिंग्स एंड रियली ही इज अमेजिंग What is it that you feel is special about Advait and his work? It's very, very strong, message-giving, profound, and lot of confidence. স্বাগতম বিৰতিৰ পাছত কৃষিমন্ত্ৰী গৃহ জিলাৰ কৃষক শ্ৰমিকৰ হাহাকাৰ কৃষি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদৰ নামত কৃষকসকল খুমটাই কৃষক সন্থা আৰু জব কাৰ্ড শ্ৰমিক সন্থাই কৰ্মস্থলীতে ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী খুমটাইতে মাহ ধৰি জব কাৰ্ডৰ শ্ৰমিকসকলে কাম কৰি আছে যদিও বৰ্তমানলৈকে তেওঁলোকে কোনো ধৰণৰ মজুৰি লাভ নাই কৰা আৰু সেয়েহে প্ৰাপ্য মজুৰি শীঘ্ৰে দিয়াৰ দাবীত কৰ্মস্থলীতে কৰিলে প্ৰতিবাদ আনহাতে জব কাৰ্ড শ্ৰমিকৰ হাজিৰা বৃদ্ধি কৰা প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিৰ ধন প্ৰদানত প্ৰকৃত কৃষকক বঞ্চিত কৰা শিলাবৃষ্টিত ক্ষতি হোৱা কৃষকক ক্ষতি প্ৰতাৰণা বন্ধ কৰাকে ধৰি বিভিন্ন দাবী লৈ খুমটাই অঞ্চলে কৃষক সন্থা আৰু জব কাৰ্ড শ্ৰমিক সন্থাৰ উদ্যোগত খুমটাই টোটাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে গোলাঘাট জিলা কৃষি বিভাগৰ বিৰুদ্ধে কৃষকসকলে উত্থাপন কৰিছে বহুকেইটা অভিযোগ হাতে হাতে প্লে কাৰ্ড লৈ কৃষিমন্ত্ৰী আৰু কৃষি বিভাগৰ বিৰুদ্ধে শ্লোগান দি সোচ্চাৰ হ'ল এইসকল কৃষক আৰু শ্ৰমিক মই এতিয়া এই মুহূৰ্তত আমাৰ অতুল বৰা ডাঙৰীয়াক কৃষিমন্ত্ৰী তেখেতক অনুৰোধ জনাইছোঁ আমাৰ পি এম কিষাণ মানে সন্মান নিধি আঁচনি যি মানে ধন সেইসকল এতিয়া আমাৰ প্ৰত্যেক যিসকল কৃষক সেইসকল মানে এতিয়া বঞ্চিত হৈ আছে আৰু যিসকলে পাইছে সেইসকল মানে প্ৰায় মানে ডেকা ডঙুৱা মানে বাইকে চাইকেলে ঘূৰি ফুৰা হেৰিবিলাকেই পাইছে আমাৰ প্ৰকৃত মানে কৃষকসকল এই ধনৰ হেৰি মানে বঞ্চিত ৰঙাপাৰাত মঙলবাৰে সংঘটিত হয় হত্যাকাণ্ডৰ ঘটনা স্বামীৰ হাতত প্ৰাণ গ'ল পত্নীৰ ৰঙাপাৰা নাহৰণী চাহ বাগিচাৰ অন্তৰ্গত হাতীবাৰী চাহ বাগিচা শাখাৰ 2 নং লাইনৰ নিবাসী সাৱন্তী বাউৰী নামৰ মহিলাগৰাকী স্বামী সন্তোষ বাউৰীয়ে নিশা হত্যা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰে সাৱন্তী বাউৰীক ইয়াৰ পিছতে বুধবাৰে নিশা স্থানীয় ৰাইজে হত্যাকাৰী সন্তোষ বাউৰীক আটক কৰি ৰঙাপাৰা আৰক্ষীক চমজাই দিয়ে ইফালে ৰঙাপাৰা আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি হত্যাকাৰীক জেল হাজোতলৈ প্ৰেৰণ কৰিছে পুনৰ কৈছো ৰঙাপাৰাত মঙলবাৰে সংঘটিত হয় হত্যাকাণ্ডৰ ঘটনা স্বামীৰ হাতত প্ৰাণ গ'ল পত্নীৰ
ৰঙাপাৰাৰ নাহৰণী চাহ বাগিচাৰ অন্তৰ্গত হাতীবাৰী চাহ বাগিচা শাখাৰ 2 নং লাইনৰ নিবাসী শ্ৰাৱন্তী বাউৰী নামৰ মহিলাগৰাকীক স্বামী সন্তোষ বাউৰীয়ে নিশা হত্যা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে। লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰে শ্ৰাৱন্তী বাউৰীক। ইয়াৰ পিছতে বুধবাৰে নিশা স্থানীয় ৰাইজে হত্যাকাৰী সন্তোষ বাউৰীক আটক কৰি ৰঙাপাৰা আৰক্ষীক চমজাই দিয়ে। ইফালে ৰঙাপাৰা আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি হত্যাকাৰীক জেল হাজতলৈ প্ৰেৰণ কৰিছে। ডুমডুমাত বৃহৎ পৰিমাণৰ গাঞ্জা আৰু ব্ৰাউন চুগাৰ উদ্ধাৰ। ডুমডুমা আৰক্ষীৰ অভিযানত ডুমডুমাৰ হাঁহচৰা চাৰিআলিৰ বিজয়পাল নামৰ লোকজনৰ ঘৰত উদ্ধাৰ হৈছে নিচা জাতীয় সামগ্ৰী। অভিযানত 15 কিলোগ্ৰাম গাঞ্জা, প্ৰায় 200 গ্ৰাম ব্ৰাউন চুগাৰ আৰু নগদ 3,80,000 টকা উদ্ধাৰ কৰে আৰক্ষীয়ে। পুনৰ কৈছো, ডুমডুমাত বৃহৎ পৰিমাণৰ গাঞ্জা আৰু ব্ৰাউন চুগাৰ উদ্ধাৰ হৈছে। ডুমডুমা আৰক্ষীৰ অভিযানত ডুমডুমাৰ হাঁহচৰা চাৰিআলিৰ বিজয়পাল নামৰ লোকজনৰ ঘৰত উদ্ধাৰ হৈছে নিচা জাতীয় সামগ্ৰী। অভিযানত 15 কিলোগ্ৰাম গাঞ্জা, প্ৰায় 200 গ্ৰাম ব্ৰাউন চুগাৰ আৰু নগদ 3,80,000 টকা উদ্ধাৰ কৰে আৰক্ষীয়ে। হাঁহচৰা বজাৰৰ বিজয়পাল নামৰ ব্যক্তিজনৰ ঘৰত বিশেষ সূত্ৰৰ পমখেদি আহি আমি অভিযান চলাই তেখেতক কৰায়ত্ত কৰাৰ উপৰিও 18টাকৈ চাবোনৰ কেচ, ব্ৰাউন চুগাৰ ছাছপেক্টেড, আৰু আমাৰ 14 কেজি গাঞ্জা, লগতে নগদ ধন 3,79,000 টকা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। মেৰাপানীত অবৈধভাৱে সৰবৰাহ কৰা 10টা গৰুসহ আৰক্ষীয়ে জব্দ কৰিছে এখন বলেৰ' পিকআপ ভান। মেৰাপানী আৰক্ষী আৰু সীমান্তত নিয়োজিত চি আৰ পি এফে নেঘেৰী বিল চাৰিআলিত তালাচী চলাই AS02BC A375 নম্বৰৰ এখন গৰু ভৰ্তি বাহন জব্দ কৰিছে। গমাৰিগুৰিৰ এজন ব্যৱসায়ীয়ে গৰুসমূহ নাগালেণ্ডত বিক্ৰীৰ বাবে অবৈধভাৱে সৰবৰাহ কৰাৰ সময়তে ধৰা পৰে আৰক্ষীৰ হাতত। আৰক্ষীয়ে বাহনখনৰ গৰাকী আছাদ আলীক আটক কৰি ইতিমধ্যে জেল হাজোতলৈ প্ৰেৰণ কৰিছে। মেৰাপানীত অবৈধভাৱে সৰবৰাহ কৰা 10টা গৰুসহ আৰক্ষীয়ে জব্দ কৰিছে এখন বলেৰ' পিকআপ ভান। মেৰাপানী আৰক্ষী আৰু সীমান্তত নিয়োজিত চি আৰ পি এফে নেঘেৰী বিল চাৰিআলিত তালাচী চলাই AS02BC A375 নম্বৰৰ এখন গৰু ভৰ্তি বাহন জব্দ কৰিছে। গমাৰিগুৰিৰ এজন ব্যৱসায়ীয়ে গৰুসমূহ নাগালেণ্ডত বিক্ৰীৰ বাবে অবৈধভাৱে সৰবৰাহ কৰাৰ সময়তে ধৰা পৰে আৰক্ষীৰ হাতত। মই গমাৰিৰ পৰা আনিছিলোঁ। কেইটা আছিল গৰু? এনেই ডাঙৰ 9টা আৰু পোৱালি এটা। কেটেল পাৰ্মিট আছিলেনে? কেটেল পাৰ্মিট নাই। ক'ত নিব গৰুটো? এই মেৰাপানীতে আনিলোঁ। গৰু মালিকৰ নাম? মালিকৰ নামটো মই নাজানো, বাপেকে, বাপেকৰ নামটো শৰীফ হ'ল। গমাৰি আপোনাক আগতে ধৰিছিলে নেকি এইখন গাড়ী? হ্যাঁ, এবাৰ দেৰগাঁও ধৰিছিলে। গৰু নিয়া কাৰণে? আপোনাক কোনে ধৰিলে এতিয়া মেৰাপানী? মেৰাপানী এতিয়া আমাৰ চেক্টৰ ছাৰে ধৰিছিলে। মেজনীৰ উত্তৰাঞ্চলত চলি আছে হৰিণা মাংসৰ অবৈধ সৰবৰাহ। একাংশ অসাধু চক্ৰ অঞ্চলসমূহত হৰিণাৰ মাংস বিক্ৰী কৰি থকাৰ তথ্য লাভ কৰি এছ এছ বিৰ এটা দলে অভিযান চলাই হৰিণাৰ মাংসসহ এজন সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এছ এছ বিৰ অভিযানকালত কুমাৰশালী এলেকাৰ পৰা অবিন নাৰ্জাৰী নামৰ এজন হৰিণাৰ মাংস সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰাৰ লগতে ধৃত সৰবৰাহকাৰীটোৰ পৰা 17 কিলো হৰিণাৰ মাংস, এটা মোবাইল আৰু AS15K6071 নম্বৰৰ এখন গ্লেমাৰ বাইকো জব্দ কৰে। জানিব পৰা মতে ধৃত সৰবৰাহকাৰীটোৰ ঘৰ হৈছে বিজনীৰ 2 নং চটো লাডাংগুৰিত। আনহাতে এছ এছ বিৰ দলে ধৃত অবিনৰ স্বীকাৰোক্তিৰ ভিত্তিত কুমাৰশালী নিবাসী বুদাং ব্ৰহ্মৰ ঘৰত অভিযান চলাই 3 কিলো হৰিণাৰ মাংস, এখন দা, দগা পাল্লাসহ কেইবাটাও আপত্তিজনক সামগ্ৰী জব্দ কৰে, যদিও বুদাং ব্ৰহ্মই পলায়ন কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে ধৃত অবিন নাৰ্জাৰীয়ে কুমাৰশালী নিবাসী বুদাং ব্ৰহ্মৰ পৰা হৰিণাৰ মাংস লৈ উক্ত অঞ্চলত বিক্ৰী কৰে বুলি এছ এছ বিৰ উপৰিও সংবাদ মাধ্যমৰ সন্মুখতো মন্তব্য কৰে। জব্দকৃত সামগ্ৰীসহ অবিন নাৰ্জাৰীক এছ এছ বিয়ে কুকলুং বনাঞ্চলিক কাৰ্যালয়ত চমজাই দিয়ে। কি আছিল লগত? পহু আছিল। কিমান দিনৰ পৰা কৰি আছিল? ইমান দিনটো হোৱা নাই, মই আজিলৈ 3 বাৰে হৈছে, যেনিবা এই মাহত অলপ অলপকৈ। পহুটো ক'ৰ পৰা মাৰিছিলে? এইটো মাৰাটো মই নাজানো, এইটো মানে বুদাঙে জানে, তাৰ পৰাহে কিনি লৈছোঁ মই। ক'ত কি কৰে? 2022-23 বৰ্ষৰ বিনামূলীয়া পাঠ্যপুথি বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভণি অনুষ্ঠান মহানগৰী বুণ্ডাৰ অসম ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগম লিমিটেডৰ কেন্দ্ৰীয় ভঁৰালত আয়োজিত অনুষ্ঠানৰ শুভাৰম্ভণি কৰে শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৱে। প্ৰাথমিক শাখাৰ 149খন শিক্ষাখণ্ডলৈ অসম চৰকাৰৰ প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ কাৰ্যসূচী আজিৰে পৰা আৰম্ভ কৰা হৈছে। আনহাতে মাধ্যমিক শাখাৰ 34খন জিলাৰ বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়লৈ বিতৰণ কৰা হ'ব 3,22,00,000 পাঠ্যপুথি। 2022-23 শিক্ষাবৰ্ষৰ পহিলা দিনতে ছাত্ৰ ছাত্ৰীৰ হাতত তুলি দিয়া হ'ব এই পাঠ্যপুথিসমূহ। 19টা ভাষাৰ 3,22,58,000 পাঠ্যপুথি
তার যে বিনামূলীয়া বিতরণ হয় বিনামূলীয়া বিতরণ প্রক্রিয়ার আজি আমি আরম্ভ করেছো। আজি অসম পাঠ্যপুথি প্রণয়ন আর প্রকাশন নিগমৰ দ্বারা মুদ্রিত এই কিতাব সমূহ আমার বুন্দাস্থিত কেন্দ্রীয় গুদাম ঘরৰ পৰা অসমৰ বিভিন্ন জিলালৈ বিতরণ আমি শুভারম্ভ করো। জাগিৰোডৰ সোণাইকুছি বনাঞ্চলৰ ভিতৰুৱা অঞ্চলত বন বিভাগৰ এনকাউণ্টাৰৰ ঘটনাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণাৰ পিছতে উন্মোচিত হৈছে নন তথ্য। উল্লেখযোগ্য যে বন বিভাগৰ এনকাউণ্টাৰত নিহত হৈছিল বৰসিং টিছু নামৰ লোকজন আৰু এই ঘটনাত আহত হৈছিল ৰাজীৱ সিং নামৰ আন এজন ব্যক্তি। উৎকোচ লৈ বনাঞ্চলৰ গছ কাটিবলৈ অনুমতি প্ৰদান কৰি পৰৱৰ্তী সময়ত বনকৰ্মীয়ে গুলীচালনা কৰাৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে। বৃহস্পতিবাৰে এনকাউণ্টাৰ কৰা স্থানত উপস্থিত হৈ সদৌ অসম ছাত্ৰ সন্থা, সদৌ তিৱা ছাত্ৰ সন্থাকে ধৰি কেইবাটাও জাতীয় দল সংগঠনৰ নেতৃত্ব। নিশ্চয়কৈ এই মুহূর্তে আমি আহি উপস্থিত হয়েছো সোণাইকুছি বনাঞ্চলের অতি ভিতরু আর দুর্গম অঞ্চলত, আর যে স্থানত যে কুঠুরি কার্বি গাঁওয়ের বরসিং টিছু নামৰ যিগৰাকী লোকক আসলে বন বিভাগের এনকাউন্টার করা হয়েছিল, বন বিভাগে এনকাউন্টার করেছিল আর এই স্থানতে আসলে তেওঁর মৃত্যু হয়েছিল। আর এই মুহূর্তে আমি এই স্থানত উপস্থিত হয়েছো আর আমি পরিবেশ দেখুয়াইছো এনে ধরনের আসলে কাঠ কাটি থকা অবস্থাত আসলে বন বিভাগে বা বনকর্মী এনকাউন্টার করেছিল, গুলি বর্ষণ করেছিল আর যার ফলত থিতাতে নিহত হয়েছিল। আমি স্থানীয় এগারী লোক আছে, আমি তখেতর সবিশেষ আসলে জানি লোক খুঁজিম কি কেন ধরনের ঘটনাটা সংঘটিত হয়েছে। ঘটনাটা তেনেকে হয়েছে, আমি রাজীব গম পাওয়া মতে যেটা রাজীব সিংহার আর বরসিং টিছুয়ে যেটা পাঁচ ছটা বাজার মানে ইয়াত ঘটনা ঘটিছে, গুলি ঘটনা ঘটিছে, যেটা গুলি যেটা ঘটনা করার লগে ঘটি লগেলগে যেটা রাজীব সিংহারে তেখেতে এইফালে পড়িছে, ইয়ারপা তেখেতে এইফালে গোল প্রথম মারাটো আর তার হাতত লাগিছে বরসিং টিছু আর রাজীব সিংহারও তার হাতত লাগিছে। তারপর আক পিছত মারাটো গুলিটো বরসিং টিছুয়ে যেটা হাত দাঙিছে বোলে নামারিবি নামারিবি, যেটা ডিপার্টমেন্ট নামানে বন বিভাগত ডিপার্টমেন্ট আকো দিলে আর যেটা পিছত মারাটো যেটা পাঁচটা গুলি বুকুত লাগি গেল, সেই বুকুত লাগাটো তেখেতে যেটা ডেথ গুজ গেল সেইখিনি আমি জানা মতে আর। হ্যাঁ নিশ্চয়, এয়া আসলে স্থানীয় এগারী লোকর ভাষ্য আর এই স্থানত আজি বিভিন্ন দল সংগঠন আহি উপস্থিত হয়েছে, যেহেতু এই স্থানত গুলিবর্ষণ করা হয়েছিল, বর্বরভাবে গুলিবর্ষণ করা হয়েছিল। আর মরিগাঁও জেলা ছাত্র সন্থার বিষয়ববীয় সকল আছে, আমি তেওঁলোকৰ কিছু কথা জানিব বিচাৰিম। আজি এই স্থানত আজি আহি উপস্থিত হয়েছে কি কব? প্রথমতে বরসিং টিছু যে হত্যাকাণ্ড ঘটনা, এই ঘটনাটা আমি সদৌ মরিগাঁও জেলা ছাত্র সন্থায় তীব্রভাবে গরিহণার ধিক্কার দিছো। আসলে এই ঘটনাটোই আছে রহস্যজনক, কারণ মানুষজনে আসলে আত্মসমর্পণ করেছে, আত্মসমর্পণ করার পাছতো তেখেতক গুলিয়া হত্যা করেছে, এটা একটা পরিকল্পিত ঘটনা। গতি আমি সরকার জেলা প্রশাসন আমি স্পষ্টভাবে আমি সদৌ মরিগাঁও জেলা ছাত্র সন্থা তিৱা ছাত্র সন্থা কাবি ছাত্র সন্থা আমি দাবি জানাইছো এই ঘটনাটা উচিত তদন্ত হব লাগে আর দোষীক কঠোরতম কঠোর শাস্তি প্রদান করব, যাতে এনে ঘটনা যাতে পুনরাবৃত্তি নহয় আর যখন এই দুর্ভগীয় পরিয়াল আছে সেই দুর্ভগীয় পরিয়ালসলক সাহায্য প্রদান করব অতি সোনকালে, এই আমার দাবি। অন্যথা কিন্তু আমি সদৌ মরিগাঁও জেলা ছাত্র সন্থা তিৱা ছাত্র সন্থা কাবি ছাত্র সন্থা রাইজ সহযোগত অধিক তীব্র আন্দোলন গঢ়ি দিম, সে কথাটা স্পষ্ট। হয় নিশ্চয়কৈ ক'ব লাগিব, ইতিমধ্যে আচলতে অভিযোগ উত্থাপিত হৈছে পৰিয়ালৰ লোকে, যি বৰসিং টিছুৰ পৰিয়ালৰ লোকে যি অভিযোগ উত্থাপন কৰিছে যে আচলতে ধনৰ বিনিময়ত আচলতে তেওঁক এই যি বনাঞ্চলত আচলতে মূল্যৱান গছ কাটিবলৈ অনুমতি দিয়া হৈছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁ এই বনাঞ্চলত উপস্থিত।